স্বাগতম জনাইছো মোৰ চেনেললৈ। আশা কৰোঁ আপোনালোকে সকলোৱে ভালে কুশলে আছে। আজি প্ৰশ্নটো হ'ল বৃত্তৰ ওপৰত। তেনেহ'লে প্ৰশ্নটো আৰম্ভ কৰোঁ। চাওক, দ্য চাৰ্কামফাৰেন্স অফ এ চাৰ্কেল ইজ 44 cm. হোৱাট ইজ এৰিয়া? মানে কথাটো কৈছে এটা বৃত্তৰ যিটো চাৰ্কামফাৰেন্স আছে সেইটো হ'ল 44 cm আৰু তাৰ আমাক এৰিয়া উলিয়াবলৈ কৈছে। এতিয়া কথাটো হ'ল চাৰ্কামফাৰেন্স মানে কি? প্ৰথম জানিব লাগিব চাৰ্কামফাৰেন্স মানে কি। চাওক, এইটো হ'ল বৃত্ত। এই বৃত্তৰ যিটো ছাইডৰ এই লাইনডালৰ মাপ আছে সেইটোক কয় চাৰ্কামফাৰেন্স। চাৰ্কামফাৰেন্স কিমান দিছে ইয়াতে? 44 cm। চাৰ্কামফাৰেন্স দিছে কিমান? 44 cm। আৰু ইয়াৰ সুধিছে এৰিয়াটো। এতিয়া আমি এই কুৱেশ্যনটোৰ এনচাৰ দিব লগা হ'লে দুটা ফৰ্মুলা ব্যৱহাৰ হ'ব। এটা হ'ব চাৰ্কামফাৰেন্স অফ চাৰ্কেল আৰু এটা হ'ব এৰিয়া অফ এ চাৰ্কেল। এতিয়া কথাটো হ'ল প্ৰথম আমি ব্যৱহাৰ কৰিব লাগিব চাৰ্কামফাৰেন্স অফ দ্য চাৰ্কেল। এতিয়া চব চাৰ্কামফাৰেন্স ইজ ইকুৱেল টু পাই আৰু আৰ, 2πr। এতিয়া আমি ইয়াত যেতিয়া চেম্পুল ফৰ্মত লিখিম চাৰ্কামফাৰেন্স ইজ ইকুৱেল 2 ইনটু পাই ভেলু হৈছে 22/7 আৰু এইফালে আৰটো ভাগি যাব। এতিয়া কথাটো হ'ল কি, ইয়াক কেনেকৈ বহাব লাগে? চব 44 cm-টো আপুনি চিৰ জেগাত বহাই দিব আৰু এইটো কি আছিল 2 ইনটু পাই 22/7 টু আৰ। যেতিয়া নেক্সট লাইনটো যেতিয়া আমি ইয়াৰ পৰা নেক্সট লাইনটো বনাম, নেক্সট লাইনটো বনোৱাৰ লগে লগে আখৰবিলাক আমি চব বাও চাইডলৈ ট্ৰান্সফাৰ কৰিম। চক আৰটো আমি ট্ৰান্সফাৰ কৰিলোঁ। ইফালে এই ইকুৱেশ্যনটো উল্টা হৈ যাব। এই ইকুৱেশ্যনটো উল্টা হৈ যাব, মানে এনেকৈ হ'ব 7 ইনটু 44 ডিভাইডেড বাই 2 ইনটু 22। যেতিয়া আমি এইখিনি চল্ভ কৰিম, চল্ভ কৰাৰ লগে লগে আমাৰ ৰেডিয়াছটো ওলাই পৰিব। ৰেডিয়াছ মানে কি আছিল? এইটো ৰেডিয়াছ আৰটো ওলাই যাব। ৰেডিয়াছ মানে হ'ল যিটো বৃত্ত, এই বৃত্তটোৰ সমাজত যদি আপুনি এটা বিন্দু বহাই দিয়ে, সেই বিন্দুটোৰ পৰা যিকোনো ছাইডৰ পৰা এইটো ছাইডে হ'ব পাৰে, এইটো ছাইডে হ'ব পাৰে, এইটো ছাইডে হ'ব পাৰে, যিকোনো ছাইডৰ পৰা যিটো ডিষ্টেঞ্চ হ'ব সেইটোক আমি ৰেডিয়াছ বুলি কওঁ। এইটোক আমি কি বুলি কওঁ? এইটোক আমি ৰেডিয়াছ বুলি কওঁ। ইয়াক আমি ৰেডিয়াছ বুলি কওঁ। এতিয়া আমাৰ ওলাব কি? ৰেডিয়াছটো ওলাব। ৰেডিয়াছটো ওলাৰ লগে লগে 22 2 গুণ 46, 7 2 গুণ কিমান হ'ব? 14 ডিভাইডেড বাই 2, 2 7 গুণ 14। মানে আমাৰ ৰেডিয়াছটো ওলাল কিমান? মানে বৃত্তটোৰ ৰেডিয়াছ হ'ল কিমান? 7 cm। এতিয়া আমি ইয়াৰ এৰিয়া ওলাব লাগে। ইয়াত সুধিছে কি হোৱাট ইজ এৰিয়া? এৰিয়া মানে হ'ল বৃত্তটোৰ ভিতৰত থকা যিখিনি ঠাই, গোটেই মিলি যিখিনি ঠাই ওলাব সেইটোক কয় এৰিয়া বুলি। যিটো ভিতৰত ঠাই থাকিব সেইটো এৰিয়া। চাৰ্কামফাৰেন্স মানে হৈছিল কি? ছাইডৰ মাপটো। ৰেডিয়াছ মানে কি? বিন্দুটোৰ পৰা দূৰত্ব। আপুনি মনত ৰাখিব, বিন্দুটোৰ পৰা দূৰত্ব। আৰু এৰিয়া হৈছে কি? ভিতৰত থকা ঠাইখিনি। এতিয়া এৰিয়াৰ কাৰণে ব্যৱহাৰ কৰা যায় এটা ফৰ্মুলা আছে। এৰিয়া ফৰ্মুলাটো হ'ল পাই আৰ স্কুৱেৰ। মানে এ ইজ ইকুৱেল কিমান হ'ব? পাই আৰ স্কুৱেৰ। এইটো জেগাত এ থাকিব, পাই জেগাত 22/7 আৰু ইপিনে হ'ব আৰ স্কুৱেৰ। আৰ স্কুৱেৰ বুলি ক'লে আপোনাক এইমাত্ৰ মই শিকাই দিছিলোঁ। এৰিয়া বৰ্তমান আমাৰ হাতত একো নাই, এৰিয়াটো এৰিয়া জেগাত থাকিব, যেনেকৈ থাকে এনেকৈ থাকিব। পাই হ'লে 22/7 আৰু আৰ স্কুৱেৰৰ কথা কৈছিল। আৰ স্কুৱেৰটো আপুনি জানা হয়, এতিয়াতো আপুনি বুজি পায় আৰ স্কুৱেৰ মানে কি। আপুনি চব আৰ স্কুৱেৰ বুলি ক'বলৈ গ'লে 7 মানে কি আছিল? ৰেডিয়াছ। আৰ স্কুৱেৰ মানে আপুনি জানে, গম পায় এতিয়া। আৰ স্কুৱেৰ মানে ৰেডিয়াছ। চব ৰেডিয়াছ হ'ল 7 ইনটু 7। কাৰণ এতিয়া আৰ স্কুৱেৰৰ কথা কৈছে, সেইকাৰণে আমি 7 দুটা ব্যৱহাৰ কৰিছোঁ। এতিয়া চব 7 কাটা গ'ল, থাকিল কি আমাৰ হাতত? 22 ইনটু 7। 7 2 গুণ 14, 4 হাতে গ'ল 1, 2 7 গুণ 14 কিমান হ'ব? 15। মানে আমাৰ ইয়াত এৰিয়া এ ইজ ইকুৱেল 154 ওলাই আহিল। এতিয়া আমি অপশ্যনটো চাওঁ কিমান আছে।
অপশ্যন এ 168 সেন্টিমিটার, অপশ্যন বি 176 সেন্টিমিটার, অপশ্যন সি 154 সেন্টিমিটাৰ। আমাৰ ৰাইট আনসাৰ হ'ব অপশ্যন সি 154 সেন্টিমিটাৰ। এতিয়া আপুনি এনেকুৱা ধৰণৰ কোৱেশ্চন সলভ কৰিব পাৰিব, কোনো কথা নাই। আপুনি বেলেগ বেলেগ কোৱেশ্চন চাই কিনে তাত সেইটো সলভ কৰিব চেষ্টা কৰক। আৰু সলভ কৰিব যদি চেষ্টা কৰাৰ সময়ত যদি সলভ যদি নহয়, তেনেহ'লে এই ভিডিঅ'টো আপুনি আৰু এবাৰ চাব আহি কিনে আৰু সলভ কৰিব চেষ্টা কৰি থাকক। চাওক, মেথামেটিক্স এটা এনেকুৱা ছাবজেক্ট হয় যিটো প্ৰেক্টিচ কৰিলেহে মনত থাকে, নহ'লে মনত নাথাকে। এতিয়া কথাটো হ'ল কি, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। আপোনাৰ যদি কোনো এটা মেথছ আপোনাৰ দ্বাৰা যদি সলভ যদি নহয়, যদি আপুনি তাত যদি বহুত কনফিউজন বা যিকোনো কনফিউজন যদি ভগি যদি আছে, সেই কুৱেশ্যনটো মোৰ টেলিগ্ৰাম চেনেল ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। মোৰ নহয়, আপোনালোকৰ টেলিগ্ৰাম চেনেল ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত আপুনি পঠাই দিয়ক। আৰু সেই কুৱেশ্যনটো আমি সহজত কৰি সহজ ৰূপত আৰু বুজি পোৱা ধৰণে আমি এইটো চেনেলত নেশ্যনেল এডুকেশ্যনত আমি আলোচনা কৰিম। তেনেহ'লে এতিয়ালৈ ধন্যবাদ।